नमस्कार आपुनि चाइसे ईशान न्यूज आरो मय मनिखाय स्वागतम जनाइछो आजिर बिधानलै आजिर बिधानत आलोचना करिम डालिमर उपकारितार बिषये डालिम फलर सुसाध्य गुटिबुर नाना तरहर स्वास्थ्यर उपयोगी पुष्टिबर्धक पदार्थरे भरपूर जत पटिजारक भेकुर विरोधी तथा टेमुना विरोधी गुण विशिष्ट पशुर पदार्थ थाके ए बीजबुर विभिन्न खाद्यपान जेने क ग उंग आरो फलिक अम्बलरे सुसमित्व हुवार उपरिओ पुष्टिदायक द्रव्यर भराल डालिमत केलोरी कार्बोहाइड्रेट प्रोटीन चर्बी आहजातीय द्रव्य ग खाद्यपान खाद्यपान के सोडियम पटासियम कैल्शियम आदि थाके प्रतिदिने खाद्य तालिकात डालिम अंतर्भुक्त करिले कम घनत्वर लिपोप्रोटीनर मात्रा ह्रास पाए क्योंकि एक फल पटिजारकेरे सुसमित्व डालिम गछर साल पात फूल और फल आटाइबुर बस्तुरे औषधि गुण आछे आरु सेइबाबे इयाक दरब हिसाबे व्यवहार करा हय डालिमर विभिन्न औषधि गुण आछे 150 ग्राम डालिमत पुवा जाय प्राय 3 ग्राम प्रोटीन और 30 शतांश भिटामिन शरीरटो सुस्थ राखिबले हजम क्षमतार प्रयोजन और दिने प्राय एटाकै डालिम खाले हजम शक्ति ठीक थाके डालिम खाले हृदयंत्र और रक्तचापर समस्या नहय पेटर विभिन्न समस्यार बाबे डालिमर व्यवहार अतिकै उपकारी डालिमे स्मृति शक्ति बढ़ात सहाय करे लिभार चुली दात और हिमोग्लोबिनर लगते विभिन्न बेमार प्रतिरोध करे डालिमे डालिमत भिटामिन सी भिटामिन बी वान भिटामिन बी टू भिटामिन बी थ्री भिटामिन बी फाइव और भिटामिन बी सिक्स और भिटामिन के पा जाए डालिमर लगते डालिमर गसर पातो बहुत औषधि गुण थाके नाकर पुरा तेज उला समस्या थाकिले डालिमर पात गुड़ी करि जदि नाकत दिए हे समस्यार पुरा परित्राण पाबो काह आरु किडनीर कारणेओ डालिमर शिपा अति उपकारी गहनी अतिसार आदि रोगत डालिम गसर पात आरु फलर बाकलि अति उपकारी खसुर लगत तेज उलाले खाओ करिले डालिमर पातर रस बा फलर बाकलि रस व्यवहार करिले भाल फल पुवा जाय কেঁচা ডালিম জুইত সেকি রস উলিয়াই মৌৰ লগত দিনে দুই বা তিনিবাৰকৈ সেৱন কৰিলে সকলো প্ৰকাৰৰ অতিসাৰ বন্ধ হয় ৰক্তপিত্ত আৰু অন্যান্য কাৰণে মুখেৰে তেজ পৰিলে ডালিমৰ ফলৰ ছালৰ রস ব্যৱহাৰ কৰিলে ভাল ফল পোৱা যায় ডালিমৰ শুকান পাত চাহৰ নিচিনাকৈ গৰম পানীত তিয়াই খালে অতিসাৰ গহনি মুখৰ দুৰ্গন্ধ আদি দূৰ হয় ত্ৰিদুখ জ্বৰ গহনি অতিসাৰ হৃদৰোগ কৰ্কট ৰোগতো ই বৰ উপকাৰী ডালিমৰ গছৰ বাকলি ৰক্তশোধক অগ্নিবৰ্ধক পাচক আৰু অতিসাৰ নিবাৰক ডালিমৰ পাত অগ্নিদীপক ৰক্তশোধক কৃমিনাশক আৰু অতিসাৰ নিবাৰক বুলি জনা যায় কলিজাৰ বিকাৰত ভোগা ৰোগীৰ ক্ষেত্ৰত দেখা দিয়া কেতবোৰ লক্ষণ ডালিমৰ ৰসে হ্ৰাস কৰে বুলি গৱেষণাৰ জৰিয়তে প্ৰমাণ পোৱা গৈছে ডালিম খোৱা কৰা লোকৰ স্মৰণ শক্তি হ্ৰাস নাপায় সেইটো উদ্মাদ ৰোগত ভোগা বেমাৰীৰ বাবে সঘনে ডালিম খোৱাটো উপকাৰী বুলি প্ৰমাণিত হৈছে দৈনিক খাদ্য তালিকাত ডালিম অন্তৰ্ভুক্ত হলে মানুহৰ বৃদ্ধ অৱস্থা প্ৰাপ্ত হোৱাৰ প্ৰক্ৰিয়া লেহেম কৰি ছাল সুতুৰা সুতুৰ হোৱাত বাধা দি মুখৰ উজ্জ্বলতা বৃদ্ধি কৰে প্ৰতিদিনে একোটাকৈ ডালিম খোৱাৰ অভ্যাস কৰিলে শৰীৰত আহৰ পৰিমাণ বাঢ়ে যাৰ ফলত শৌচ খোলোচা হয় আৰু কোষ্ঠকাঠিন্য দূৰ কৰে ডালিম রক্ত বৃদ্ধিকারক সেই রক্তহীনতা ভোগা সকল রোগীর বাবে উত্তম পথ যিকোনো রোগত শারীরিক দুর্বলতা গুছাবলৈ ডালিম খুবই উপকারী ডালিমর রসে গরমত দেহজোর পেলোৱা নহয় ই শক্তিবর্ধক স্মৃতিশক্তি তথা হিমোগ্লোবিন বৃদ্ধিকারক বায়ুপিত্ত কফজনিত রোগ নাশ করে ডালিমে পাচনক্রিয়া মজবুত করে অরুচি অর্জিন আমাশয় অতিসার গ্যাস পিত্তরোগ অর্হ আদির বাবে ডালিমর রস বীজ পাত কলি ছাল আদি সকলো অংশরে মৌষধি পেটর কৃমিনাশ করার বাবে ডালিমর ফল বাকলি পাত কলি গাগস বা শিপার ছাল আদি সকলো অংশর প্রয়োজন যকৃত হৃদপিণ্ড বৃক্ক আদি সুরক্ষার বাবে ডালিম উত্তম ফল প্রিয় দর্শক এয়াই আছিল আজিৰ দিনটোৰ বিধান পৰৱৰ্তী খণ্ডত মই মনিখাই লৈ আহিম আপোনালোকৰ সুস্বাস্থ্যৰ বাবে উপযোগী আন এক প্ৰতিবেদন গতিকে চাই থাকিব ঈশান নিউজ।